তো গাইছ, আজি ঘৰৰ পৰা ওলাই গৈ আছোঁ, মানে আজি গৈ আছোঁ তো ডেকাৰগাঁও, তো বলক আপোনালোকক লৈ যাম। তো তাত বহুত ডাঙৰ ৰেল ষ্টেচন আছে, তো বলক ভিডিঅ'টো বেছি দেৰি নকৰাকৈ আৰম্ভ কৰোঁ। আৰু আমি এতিয়া গৈ থাকোঁ, চিধা গৈ থাকোঁ আৰু পাই যাম ডেকাৰগাঁও। তো বলক ভিডিঅ'টো এনলাইকে চাই থাকিব আৰু বহুত ভাল লাগিব, তো আপোনালোকে আশা কৰোঁ। তো বলক মোৰ লগত আৰু এজন যাব, তাকো মোৰ পিছফালে বহি আছে, তো তাকো লৈ গৈ আছোঁ। তো বলক দুইজনে একেলগে মিলাই যাওঁ আৰু এইটো ৰাস্তাদি যাম। তো গাড়ীটো আগত গৈ লওক, তো আমি এইটো ৰাস্তাদি আৰম্ভ কৰিম যোৱাটো। গাইছ, মানে বেছি দূৰ নহয়, মানে আমাৰ পৰা তেজপুৰৰ পৰা 5-6 কিলোমিটাৰ মানে মিছন চাৰিআলি হৈ যাব লাগিব। তো মিছন চাৰিআলিৰ পৰা আৰু বেছি দূৰ নহয়, তো 5-6 কিলোমিটাৰ মানে ইমান নহ'ব, আইডিয়া কৈছোঁ এটা, তো তাত ইমানেই হ'ব। তো তাত বহুত ডাঙৰ ষ্টেচন হয়, তো বহুত দূৰৰ পৰা মানুহবিলাক ইয়াত ষ্টেচনত আহে। তো তাৰ পৰাই গুৱাহাটী, ধৰক ৰঙিয়া, কিবা কিবি আৰু বহুত দূৰ দূৰত যায়। তো ইয়াৰ পৰাই সকলো আহি পেলাই ষ্টেচনত মানে উঠি পেলাই সকলো ইয়ালৈ তালৈ যায়, বহুত ডাঙৰ ৰেল ষ্টেচন। তো যিসকল মানুহে ইতিমধ্যে মানে কি ষ্টেচনটো চিনি পোৱা নাই, তো আমি তেজপুৰৰ পৰা গৈ আছোঁ, তো আপোনালোকে চালে চিনি পাব কোনপিনে যাব লাগে, তো আপোনালোকে চাব পাৰে। তো আমি এতিয়া গৈ আছোঁ আৰু আপোনালোকে এনলৈকে চাই থাকিব আৰু আপোনালোকক ধুনীয়া ধুনীয়া ভিউ দেখাম। আৰু বেছি দূৰ নাই, মানে আৰু 5 মিনিটমান লাগিব, তো সময় লাগিলে তো আমি পাই যাম। তো অলপ বেছি দেৰি নকৰাকৈ মানে সোনকালে যাব চেষ্টা কৰোঁ, তো অলপ কামো আছে ঘৰত আহি, তো পাই গ'লোঁ আমি ইতিমধ্যে, তো দেখাম আপোনালোকক গোটেইখিনি। কাইছ, আমি ফাইনেলি আহি পালোঁ ষ্টেচন, চাওঁ বহুত ডাঙৰ এৰিয়ালৈ ষ্টেচন হয়, তো এইটো হয় ডেকাৰগাঁও ষ্টেচন। তো আমি ইয়াতে আহি পালোঁ দুজনে, তো আৰু আপোনালোকে বেক চাইডত আছে এয়া চাব পাৰে ডেকাৰগাঁও ষ্টেচন, ৰেল ষ্টেচন। তো আৰু বহুত ধুনীয়া, ইয়াত বহুতো ৰেল আহি পেলাই মানে একেলগে হৈ গৈছে, তো এইটো বহুত ডাঙৰ এৰিয়াৰ ষ্টেচন হয়। তো আপোনালোকে ইয়াত আহি চাব পাৰে আৰু আপোনালোকে দূৰ দূৰলৈ যাব পাৰে, যাইতে ইয়ালৈ আহি পেলাই আপোনালোকে টিকেট কাটি মাত্ৰ আপোনালোকে যাব পাৰে। আৰু আৰু ৰেলত গ'লে মানে ভাড়াটো কম হয়, আৰু গাড়ীত গ'লে ভাড়াটো বেছি হয়, আৰু ৰেলত মানুহে কম ভাড়াটো কম হয় আৰু কমে অলপ দেৰি লাগে প্ৰায়, তো তথাপিও মানুহে ৰেল দি গ'লে আৰু ভাল লাগে। ধুনীয়া ধুনীয়া ইয়াত চিত্ৰ আঁকি থৈ দিছে, ইয়াত চাব পাৰে বহুত ধুনীয়াকৈ। কাউণ্টাৰৰ ইয়াত মানুহ পেলাই আহি পেলাই পঢ়ে, ইয়াত তলতে হেৰি আছে, তো এইটো বাই চাইডত আছে ৰেল। তো আৰু ৰেলৰ এতিয়া আমি ওপৰ ফালে ৰেলবিলাক দেখাম, তো এইয়া চাব পাৰে ৰেল, ইয়াত আছে 5-6টা ৰেল আছে এতিয়াও আৰু বহুতকেইটা গুচি গ'ল। তো আৰু ৰেল আহিব তেতিয়া সময়মতে আহিব, তো চাব পাৰিম আঁকি মানে এতিয়া গুচি গ'ল। তো আপোনালোকক দেখাইছিলোঁ মানে, তো ভিডিঅ'টো আপোনালোকে লাইক কৰি দিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু আপোনালোকৰ চেনেলখন।